Welcome to my YouTube channel, AK50 Music. আশা কৰো সকলো কুখলে আছে, মই ভালে আছো। আমি আজি এখন বৰ সুন্দৰ ঠাইলৈ আহিছো, এয়া চাওকচোন কি সুন্দৰ এক পৰিবেশ। এখন হৈছে আমাৰ লিডু কলেজ, আৰু লিডু কলেজৰ ওচৰতে আছে আমাৰ বিমানবন্দৰ। যিটো ব্যৱহাৰ হৈছিল 1942 চনৰ পৰা 1944 চনলৈকে। চাৰিওফালে আছিল মহাযুদ্ধৰ বিভীষিকা, আৰু সেই সময়তে মিত্ৰ বাহিনীয়ে ব্যৱহাৰ কৰা এখন বিমান বন্দৰ। উত্তৰ পূবৰ সৰ্বপ্ৰথম উদ্যোগিক চহৰ তিনিচুকীয়া জিলাৰ লিডুত, মানে আমাৰ এয়া লিডুতে আছিল সেই বিমানবন্দৰটো। এয়া চাওকচোন আপোনালোকলৈ মই আজি এটা সুন্দৰ ভিডিঅ' লৈ আহিছোঁ। আৰু আমাৰ এই লিডু কলেজখন স্থাপিত হৈছিল 1997 চনত। লিডুৰে নহয়, ওচৰ পাঁজৰৰ জাগুনৰ পৰাহে হওক বা লেখাপানীৰ সকলো ছাত্ৰ ছাত্ৰী আহি আমাৰ ইয়াতে শিক্ষা গ্ৰহণ কৰি আছে। আৰু এয়া মই আপোনালোকলৈ আজি এটি সুন্দৰ ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে চাওক আৰু আপোনালোকৰ মনৰ ভাৱ ব্যক্ত কৰিব, কেনেকুৱা লাগিছে জনাব। আমাৰ এই লিডু বিমানবন্দৰৰ পৰাই জাপানী সৈন্যৰ সৈতে যুঁজিবলৈ সাহসী যুঁজাৰুসকল উৰাজাহাজেৰে নি নমাই দিছিলগৈ ঘন জংঘলত। বিমানেৰে খাদ্য সামগ্ৰীও ঔষধ পাতি এইবোৰ কঢ়িয়াই নি আকাশ মাৰ্গৰ পৰাই পেলাইছিল সৈনিকসকললৈ। মিত্ৰ বাহিনীসকলে দিনে নিশাই ব্যস্ত লিডুৰে এইখনেই আছিল এয়াৰষ্ট্ৰিপ। মিত্ৰ শক্তিয়ে লাইফ লাইন স্বৰূপ আছিল। আৰু যুদ্ধৰ সমাপ্তিৰ পাছতো বহু বছৰলৈ এই বিমানখনো হৈ আছিল ভাৰতীয় সেনাবাহিনীৰ প্ৰশিক্ষণৰ স্থল। কিন্তু আজি বহু বছৰৰ পৰা এই এয়াৰষ্ট্ৰিপখন অৱহেলিত হৈ পৰি আছে। তথাপিতো আজি 3 বছৰমানৰ আগতে আমাৰ ইয়াত আমাৰ শ্ৰদ্ধাৰ ৰামেশ্বৰ তেলী ডাঙৰীয়া মন্ত্ৰী, তেখেতৰ এখন মিটিঙত কোৱা মতে তেখেতে এই এয়াৰষ্ট্ৰিপখন বিমানবন্দৰলৈ ৰূপান্তৰিত কৰিব বুলি কৈছিল। কিন্তু আজি আকৌ 3-4 বছৰ পাৰে হ'বলৈ হ'ল, কিন্তু সেই কামটো আজিলৈকে হৈ উঠাগৈ নাই। নাজানো কেতিয়াগৈ হ'ব, যদিহে হয় তেতিয়াহ'লে আমাৰ লিডুখনৰেই নহয়, আমাৰ ওচৰ পাঁজৰৰ যি অৰুণাচল প্ৰদেশ বা আমাৰ ম্যানমাৰ আছে, আৰু তাৰ পৰা 2000 কিলোমিটাৰ দূৰতে আছে চাইনা। গতিকে আন্তৰ্জাতিক ক্ষেত্ৰখনত আমাৰ লিডুখন আৰু বেছি আগুৱাই যাব বুলি আমি আশা কৰিছিলোঁ। কিন্তু এই কামটো কেতিয়াকৈ সম্পূৰ্ণ হ'ব কেতিয়ালৈকে, সেইটোতো এতিয়ালৈকে আমি গম পোৱা নাই। যদিহে আমাৰ ইয়াত লিডুতে এটা বিমানবন্দৰ হয়, সঁচাকৈয়ে বৰ ভাল লগা এক কথা হ'ব। আৰু এই বিষয়ত মই চৰকাৰলৈও এটা অনুৰোধ কৰিছোঁ, কিয়নো তেওঁলোকে যেতিয়া এইটো কৰিম বুলি এটা প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতিটো যাতে তেওঁলোকে ৰক্ষা কৰে। আৰু আমাৰ লিডু যিহেতু আন্তৰ্জাতিক ক্ষেত্ৰতে হওক বা সকলো ক্ষেত্ৰতে হওক, আমাৰ লিডুখন এক আগ্ৰণুৱা এটা অঞ্চল হয়, আৰু সেই অঞ্চলটো আৰু বেছি আগবাঢ়ি যোৱাটো আমি সকলো জনসাধাৰণে কামনা কৰোঁ। গতিকে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে মই চৰকাৰলৈ এটা অনুৰোধ জনাইছোঁ। ধন্যবাদ থাকিল।